রঙিন দুনিয়ার ঘাটি গুয়াহাটির বিলাসী বার পুয়তি নিশালৈ চলে সুরার আড্ডা নিশা বারো বজার পিছত বারে বারে প্রাগ নিউজৰ স্টিং অপারেশন রাজ্য সরকারের আবকারী বিভাগে নির্ধারণ করে দিয়া নীতি নির্দেশনা মতে চলেনে গুয়াহাটির বিলাসী বারবুর বারর মালিকে মানি চলেনে বিভাগে বান্ধি দিয়া সময়সূচী ইয়ারে উমান লোবলৈ প্রাগ নিউজৰ নজনীয়া সাংবাদিকৰ স্টিং অপারেশন স্টিং অপারেশনত কি পালে আমার সাংবাদিকে মোৰ বাওঁহাতে তিনিখনকৈ বাৰ আছে যি বাৰকেইখনৰ অনুমতি কেৱল বাৰ বজাৰ পৰ্যন্ত আছিল আৰু মোৰ ঘড়ী যিহেতু বাৰ বাজি বিছ মিনিট হৈছে গতিকে এই পৰ্যন্ত আমি দেখিবলৈ পোৱা নাই এই তিনিওখন বাৰৰ পৰা এজনো গ্ৰাহকক বাহিৰলৈ ওলাই অহা আৰু এতিয়াও আমি দেখিবলৈ পাইছোঁ যে লাউড মিউজিক কোনোবা নহয় কোনোবা বাৰত বাজি আছে কোনো ধৰণৰ ইয়াতে কাণসাৰ নাই আবকাৰী বিভাগৰ কোনো ধৰণৰ কাণসাৰ নাই আৰক্ষীৰ এতিয়া বাৰ বাজি ত্ৰিছ মিনিট মহানগৰীত এতিয়াও খোলা আছে একাংশ বাৰ খবৰ নাই আবকাৰী বিভাগৰ অথবা দিশপুৰ আৰক্ষীৰ একাংশ বাৰ কাম ৰেষ্টুৰেণ্টত দেখিবলৈ পোৱা যায় যে যি সময়ত তেওঁলোকে নিৰ্ধাৰিত সময়ত তেওঁলোকে বাৰসমূহ বন্ধ কৰিব লাগে সেই সময়ত তেওঁলোকে বন্ধ নকৰে এয়াই বাস্তৱ মহানগৰীৰ প্ৰায় অধিকাংশ বিলাসী বাৰত মালিকে মানি নচলে বিভাগীয় নিৰ্দেশনা উল্লেখ্য গুৱাহাটীত আছে মুঠ ২৭০খন বাৰ কাম ৰেষ্টুৰেণ্ট ইয়াৰে ৭১খন মিড নাইট বাৰ এখন ৯৯খন জেনেৰেল বাৰ আবকাৰী বিভাগৰ নিৰ্দেশনা অনুসৰি মিড নাইট বাৰসমূহ খোলা ৰাখিব পাৰে নিশা বাৰ বজালৈকেহে আৰু জেনেৰেল বাৰ খোলা ৰাখিব পাৰে নিশা দহ বজালৈ যদি কোনো বাৰৰ মালিকে এই নিৰ্দেশনা মানি নচলে কি হ'ব পাৰে জৰিমনা অসম চৰকাৰৰ আবকাৰী আয়ুক্ত জিতু দলে জনোৱা মতে বিভাগে নিৰ্ধাৰণ কৰি দিয়া নিয়ম নামানিলে বাতিল হ'ব লাইচেঞ্চ আনহাতে প্ৰাগ নিউজৰ ষ্টিং অপাৰেশ্যনৰ পিছতে বাৰৰ বিৰুদ্ধে সৰব হৈছে কামৰূপ মহানগৰ জিলাৰ আবকাৰী অধীক্ষক দেৱজিৎ নাথ প্ৰাগ নিউজক দেৱজিৎ নাথে জনোৱা মতে আজিৰে পৰা নিয়ম ভংগ কৰা বাৰৰ বিৰুদ্ধে অভিযান চলোৱা হ'ব এই ক্ষেত্ৰত কোনো ধৰণৰ মানে শিথিলতা নাথাকিব আৰু ছাডেনেই ৰেড হ'ব আৰু মই যিহেতু তেওঁলোক গভৰ্ণমেণ্টৰ লাইচেঞ্চিবিলাকৰ উদ্দেশ্য আপোনালোকৰ জৰিয়তেও এইটো সুবিধা লৈছোঁ কোৱাৰ কাৰণে যে ৰুল ৰেগুলেশ্যনছৰ ভিতৰত থাকি চবেই কামবিলাক কৰক ব্যৱসায় তেনেকৈ কৰক সকলোৰে ভাল হ'ব নহ'লে অসুবিধা হ'ব যিবিলাকে এনেকুৱা ৰুল ভায়লেশ্যন কৰাৰ কাৰণে কুণ্ঠিত হোৱা নাই তেওঁলোকৰ ক্ষেত্ৰত আমি ষ্ট্ৰিক্ট একশ্যন ল'ম উল্লেখ্য গুৱাহাটী মহানগৰীৰ তেৰামায়া প্লে বয় আণ্ডাৰ ডগছ ক্ৰিষ্টেল ডানক্ৰিনোজা নাটছেন বিৰো আদি বাৰসমূহে নিতৌ নিয়ম ভংগ কৰি পুৱতি নিশালৈকে মুকলি ৰাখি সুৰা বিক্ৰী কৰি আহিছে ৰেষ্টুৰেণ্টৰ সুবিধা লৈ গ্ৰাহকক নিৰ্ধাৰিত সময়ৰ পিছতো সুৰা বিক্ৰী কৰি আহিছে এইসমূহ বাৰে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ